এনার্জি ব্লগ লৈ সকলোকে স্বাগতম জানাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো মেজার্স অফ ডিসপারশন অর্থাৎ বিক্ষেপণৰ মাপ বা বিচ্ছুৰণৰ মাপ। আমি কেন্দ্ৰীয় প্ৰৱণতাৰ মাপ নিৰ্ণয় কৰাৰ পাছতো বিভিন্ন বিভাজনৰ মাজৰ পৰা আমি কিয় ডিসপারশন নিৰ্ণয় কৰিব লাগে সেইটো এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন। যিহেতু কেন্দ্ৰীয় প্ৰৱণতাই অর্থাৎ সেন্ট্ৰেল টেণ্ডেন্সি কি কৰে তথ্য শ্ৰেণীৰ এটা ইউনিক মান নিৰ্ণয় কৰি দেখুৱায়। এটা সেই যেটো ইউনিক মান যেনে আমি মিন মিডিয়ান বা মুঠ সেই মানকেইটাই কি কৰিব নোৱাৰে তথ্যশ্ৰেণীৰ যিটো বৈশিষ্ট্য সম্পূৰ্ণ যিটো কেৰেক্টাৰিষ্টিক সেইটো কি কৰিব নোৱাৰে ই সম্পূৰ্ণৰূপে প্ৰতিনিধিত্ব কৰিব নোৱাৰে আৰু সেইটো কাৰণে ডিসপাৰশ্যনৰ সহায় ল'বলগীয়া হয়। এতিয়া ডিসপাৰশ্যন কি আৰু ডিসপাৰশ্যনৰ বিভিন্ন ভাগসমূহ কি কি সেই সম্পৰ্কে আজি আমি আলোচনা কৰিম। এতিয়া প্ৰথম আমি চাওঁ হোৱাট ইজ ডিসপাৰশ্যন। ডিসপাৰশ্যন ইজ দ্য এক্সটেণ্ট টু হুইচ ভেলু ইজ এ ডিষ্ট্ৰিবিউশ্যন ডিফাৰ ফ্ৰম দ্য এভাৰেজ অফ দ্য ডিষ্ট্ৰিবিউশ্যন। এটা ডিসপাৰশ্যনে কি কৈছে যে বিচ্ছুৰণে কি কৰে তথ্যশ্ৰেণী যিকোনো এটা তথ্যশ্ৰেণীৰ বা যিকোনো এটা বিভাজনৰ যিটো গড় মান সেই গড় মানটোৰ পৰা তথ্য গাইগুটীয়া তথ্যবিলাকৰ বিস্তৃতি কি সেই সম্পৰ্কে আলোচনা কৰে। গতিকে আমি এটা কথা গম পালোঁ যে গড় মান এটা আমি পাম গড় মানটোৰ পৰা যিবিলাক ইণ্ডিভিজুৱেল যিবিলাক ভেলু হ'ব অৰ্থাৎ যিবিলাক তথ্য যিবিলাক গাইগুটীয়া তথ্য সেই তথ্যখিনিৰ যিটো বিস্তৃতি এক্সটেণ্ট সেইটো কি হয় সেইটোৰ কেনেকুৱা ধৰণৰ হয় সেই সম্পৰ্কে কোনে আলোচনা কৰে ডিসপাৰশ্যনে আলোচনা কৰে। ইট ইণ্ডিকেটছ লেক অফ ইউনিফৰ্মিটি ইন দ্য চাইজ অফ আইটেম। ই কি কৰে যিটো তথ্যবিলাকৰ মাজৰ যিটো অসমতা সেই অসমতাটোৰ কেনেকুৱা ধৰণৰ সেই কথাটো ই কি কৰে ইণ্ডিকেট কৰি দেখুৱায় মানে ই নিৰ্দিষ্ট কৰি দেখুৱায়। ঠিক আছে, নেক্সট আহিলে একৰ্ডিং টু কনৰ নামৰ যিজন পৰিসংখ্যাবিদ তেওঁ যিটো কৈছে যে ডিসপাৰশ্যন ইজ এ মেজাৰ্ছ অফ দ্য এক্সটেণ্ট টু হুইচ দ্য ইণ্ডিভিজুৱেল আইটেমছ ভেৰি। অৰ্থাৎ যিবিলাক গাইগুটীয় তথ্য বা যিবিলাক আমি তথ্য পাওঁ সেই তথ্যবিলাকৰ পৰা ইয়াৰ কি হৈছে যিটো গড় মান হ'ব সেই গড় মানটোৰ বিস্তৃতি বা বিভিন্ন তথ্যৰ পৰা তথ্যবিলাকৰ মাজৰ যিটো পৰিসৰ বিস্তৃতি সেই বিস্তৃতিটো কেনেকুৱা ই কি কৰে আমাক দেখুৱায়। ঠিক আছে, গতিকে এইখিনিলৈকে নিশ্চয় আমি বুজি পাইছোঁ। এতিয়া আমি এটা উদাহৰণ লৈও চাব পাৰোঁ। আমি ধৰি ল'লোঁ এটা তিনিটা ছিৰিজ আমি লওঁ এক্স ৱাই আৰু জেড। এতিয়া এক্স ছিৰিজটোত আমি ধৰিলোঁ এক্স ছিৰিজত আমি যিজন এজন ছাত্ৰ বুলিও ধৰিব পাৰোঁ আমি ধৰি ল'লোঁ 60 60 60 আমি তিনিটা ডাটা ধৰিছোঁ এইটো আহিলে 180। গতিকে এইটো যদি আমি গড় মান উলিয়াও আমি দেখিম যে ইয়াৰ গড় মান কিমান হ'ব 60। নেক্সট ৱাই ৱাইত আমি চাওঁ ৱাই প্ৰথমটো ভেলু হ'ল 40 নেক্সট আহিলে 20 নেক্সট 120। এতিয়া আমি যদি এইটো গণনা কৰোঁ তেতিয়া আমি দেখিম যে এইটো 180 নেক্সট আমি আকৌ এটা ল'লোঁ জেডত 0 নেক্সট আহিলে 120 নেক্সট আহিলে 60 এতিয়া এইটো হ'ল 180। এতিয়া এই তিনিওটা এক্স ৱাই জেড এই তিনিওটা ছিৰিজৰ কি হৈছে গড় ভেলুটো কিমান আমি দেখিলোঁ 60। কিন্তু আমি যদি ভালকৈ অবজাৰ্ভ কৰোঁ তেতিয়া দেখিম যে এই গড় ভেলুটোৰ এক্স ছিৰিজটোত গড় ভেলুটোৱে এক্স ছিৰিজটোক সম্পূৰ্ণৰূপে প্ৰতিনিধিত্ব কৰিছে কিন্তু ৱাই ছিৰিজটোক কৰিছেনে কেতিয়াও কৰা নাই। দেখিছোঁ আমি ৱাই ছিৰিজৰ 40 এটা আমি যদি এটা মাৰ্কছ বুলি ধৰোঁ এজন ষ্টুডেণ্টৰ মাৰ্কছ বুলি ধৰোঁ এক্স এজন ষ্টুডেণ্ট এক্স ষ্টুডেণ্টজনে পোৱা মাৰ্কছবিলাক 60 60 তিনিখন পেপাৰত আকৌ ইয়াত দেখিলোঁ আমি 40 20 120 নেক্সট ইয়াত দেখিলোঁ জেডত এখনততো 0 পাইছে ইয়াত এখনত ধৰি ল'লোঁ আমি 120 এখনত 60। এতিয়া আমি এই যিটো গড় যদি ভেলুটো চাওঁ তেতিয়া আমি দেখিম যে তিনিওজন ছাত্ৰ সমানেই গড় হিচাপে তেওঁলোকৰ কি হৈছে কোৱালিটি তেওঁলোকৰ ইণ্টেলেকচুৱেলিটি একেই কিন্তু আমি যদি ভালকৈ অবজাৰ্ভ কৰোঁ তেতিয়াহ'লে আমি দেখিম যে জেড ছাত্ৰজন আৰু ৱাই ছাত্ৰজন আৰু এক্স ছাত্ৰজনৰ মাজত নিশ্চয় পাৰ্থক্য আছে। এই পাৰ্থক্যটোকে কোনে তেতিয়াহ'লে এই তথ্যবিলাকৰ মাজৰ যিটো বিস্তৃতি তথ্যবিলাকৰ যিটো বৈশিষ্ট্য এই বৈশিষ্ট্যটোকে কোনে তেতিয়াহ'লে দেখুৱাই দিয়ে ডিসপাৰশ্যনৰ পৰা আমি জানিব পাৰোঁ। ঠিক আছে, নেক্সট আমি চাওঁ অবজেক্টিভছ অফ ডিসপাৰশ্যন মানে ডিসপাৰশ্যনৰ বিচ্ছুৰণৰ যিবিলাক অবজেক্টিভছ সেইবিলাক কি সেইবিলাক আমি চাওঁ টু টেষ্ট ৰিলায়েবিলিটি অফ এন এভাৰেজ এটা গড়ৰ যথোপযুক্ততা এটা গড় প্ৰকৃততে যথোপযুক্ত হয়নে নহয় ই কি কৰে পৰীক্ষা কৰে যিটো আমি এতিয়া কৰি দেখুৱালোঁ। নেক্সট আহিলে টু কম্পেয়াৰ দ্য এক্সটেণ্ট অফ ভেৰিয়েবিলিটি ইন টু অৰ মোৰ ডিষ্ট্ৰিবিউশ্যন দুটা বা তাতকৈ বেছি বিভাজনৰ মাজৰ যিটো পাৰ্থক্য বা বিভাজনবিলাকৰ মাজৰ যিটো কেৰেক্টাৰিষ্টিক বৈশিষ্ট্য সেইবিলাকৰ সম্পৰ্কে ই কি কৰে ই তুলনা কৰিবলৈ আমাক সুবিধা কৰি দিয়ে। টু কণ্ট্ৰল দ্য ভেৰিয়েবিলিটি অফ ইটছেল্ফ ই নিজেই কি হৈছে প্ৰসাৰতা
তথ্যবিলাকৰ মাজৰ প্ৰহাৰতাক কেনেকৈ কণ্ট্ৰল কৰিব নিয়ন্ত্ৰণ কৰিব সেই সম্পৰ্কে ই জনাত আমাক সহায় কৰিব নেক্সট টাইম টু ফেচিলিটেট এণ্ড টু ছাৰ্ভ এজ দ্য বেচিছ অফ ফাৰ্ডাৰ ষ্টেটিষ্টিকেল এনালাইচিছ অন্য বিভিন্ন ধৰণৰ পাৰিসাংখ্যিকীয় আলোচনাৰ বাবে আলোচনা কৰিবলৈ ই আমাক সুবিধা আগবঢ়াই দিয়ে যেনে আমি যদি ডিছপাৰ্চন লওঁ তাৰপাছত আমি কৰলেচন উলিয়াব পাৰিম টেষ্ট অফ হাইপ'থেচিছ উলিয়াব পাৰিম এনেকুৱা ধৰণৰ বিভিন্ন যিবিলাক আমাৰ পাৰিসাংখ্যিকীয় আৰু কি হৈছে বিভিন্ন পদ্ধতি আছে সেইবিলাক কৰিবলৈ আমাক কোনে সহায় কৰে ডিছপাৰ্চনে সহায় কৰে গতিকে এইখিনি হ'ল ইয়াৰ উদ্দেশ্য নেক্সট আহিলে কেৰেক্টাৰিষ্টিক অফ এ আইডিয়েল মেজাৰ্ছ অফ ডিছপাৰ্চন এটা আদৰ্শ বিচুৰণৰ বৈশিষ্ট্য কি কি হ'ব পাৰে বা বৈশিষ্ট্যখিনি কি কি ইট শ্বুড বি বেছড অন অল অবজাৰ্ভেশ্যনছ অৰ্থাৎ ই কি হৈছে সকলো অবজাৰ্ভেশ্যন মানে সকলো তথ্যৰ ওপৰত ই কি হ'ব লাগিব নিৰ্ভৰ কৰা হ'ব লাগিব তেতিয়াহে ই এটা আইডিয়েল মেজাৰ্ছ হ'ব নেক্সট আহিলে ইট শ্বুড বি ৰিজিডলি ডিফাইণ্ড ইয়াৰ সংজ্ঞা দৃঢ় হ'ব লাগিব নেক্সট আহিলে ইট শ্বুড বি ইজি টু কেলকুলেট ইজি টু আণ্ডাৰষ্টেণ্ড কৰিবলৈ উজু হ'ব লাগিব বুজিবলৈ উজু হ'ব লাগিব নেক্সট ইট ইজ নট আনডিউলি এফেক্টেড বাই দ্য ফ্লাকচুৱেশ্যন অফ চেম্পলিং এণ্ড অলছ' বি এক্সট্ৰিম ভেলুজ অৰ্থাৎ যিবিলাক তথ্যবিলাকৰ চেম্পলিংবিলাকৰ কি হৈছে ফ্লাকচুৱেশ্যন যিটো মানে অস্থিৰতা সেইটো থাকিব নালাগিব আৰু কি কৰিব লাগিব সেইটোৱে ইয়াক এফেক্ট কৰিব নালাগিব আৰু এক্সট্ৰিম ভেলু মানে চৰম মানেও প্ৰভাৱিত কৰিব নালাগিব নেক্সট আহিলে ইট শ্বুড বি কেপেবল অফ ফাৰ্ডাৰ এলজেব্ৰিক ট্ৰিটমেণ্ট এইটো কেনেকুৱা ধৰণৰ হ'ব লাগিব যে অতিৰিক্ত গাণিতিক বিশ্লেষণৰ বাবে ই কি হ'ব লাগিব উপযুক্ত হ'ব লাগিব ঠিক আছে এইকেইটা তেনে আমি গম পালোঁ আইডিয়েল মেজাৰ্ছ অফ ডিছপাৰ্চনৰ কেৰেক্টাৰিষ্টিক নেক্সট আহিলে টাইপছ অফ ডিছপাৰ্চন অৰ্থাৎ বিচুৰণৰ ভাগবিলাক কি কি আমি চাওঁ এটা ইম্পৰ্টেণ্ট হয় এবছলিউট মেজাৰ্ছ এণ্ড ৰিলেটিভ মেজাৰ্ছ তাৰমানে আমি কি কৰিম যে টাইপ অফ ডিছপাৰ্চনক দুটা ভাগত ভাগ কৰি ল'ম সেইকেইটা হ'ল এবছলিউট মেজাৰ্ছ আৰু এটা হ'ল ৰিলেটিভছ মেজাৰ্ছ অৰ্থাৎ এটা হ'ল পৰম মান এটা হ'ল আপেক্ষিক মান এতিয়া পৰম মানবোৰে কি কৰিব ইট ইজ এক্সপ্ৰেছড ইন টাৰ্মচ অফ অৰিজিনেল ইউনিটছ অফ এ ছিৰিজ সি কি কৰিব যিবিলাক আমাৰ এবছলিউট মেজাৰ্ছত পৰম মাপত কি হৈছে আমি যেতিয়া তথ্যটো যিটো তথ্য পাম তাৰ যিটো একক সেই এককটোকে ই কি কৰিব প্ৰতিনিধিত্ব কৰিব মানে ইয়াৰ ৰিজাল্টটোত আমি ধৰি ল'লোঁ আমি টকাৰ হিচাপে এটা উলিয়াইছোঁ তেতিয়া আমাৰ ৰিজাল্টটো কি হ'ব টকাতে আমি লিখিম কিন্তু ৰিলেটিভ ভেলু কি হৈছে ইট ইজ মেজাৰ্ছ এজ এ পাৰ্চেণ্টেজৰ ৰেচিঅ' অফ দ্য এভাৰেজ এভাৰেজটোৰ পৰা আমি কি কৰিব পাৰি লাগিব তাৰ পৰা আমি আকৌ পাৰ্চেণ্টেজ বা ৰেচিঅ' উলিয়াব লাগিব গতিকে তাত কি হৈছে কোনো ধৰণৰ একক বা একক নাথাকিব আমি গতিকে ৰিলেটিভছ মেজাৰ্ছ লিখোঁতে আমি একক লিখিব নালাগে ছাত্ৰ ছাত্ৰীসকলৰ কথাটো মন কৰিব আৰু এবছলিউট মেজাৰ্ছ লিখোঁতে আমি এককবোৰ লিখিব লাগিব নেক্সট এতিয়া আমি চাওঁ এবছলিউট মেজাৰ্ছকেইটা কি কি এবছলিউট মেজাৰ্ছ হ'ল ৰেঞ্জ কোৱাৰ্টাইল ডেভিয়েশ্যন মিন ডেভিয়েশ্যন ষ্টেণ্ডাৰ্ড ডেভিয়েশ্যন এণ্ড লৰেঞ্জ কাৰ্ভ ৰেঞ্জ মিনছ প্ৰসাৰ কোৱাৰ্টাইল ডেভিয়েশ্যন চতুৰ্থ বিচ্যুতি নেক্সট মিন ডেভিয়েশ্যন গড় বিচলন ষ্টেণ্ডাৰ্ড ডেভিয়েশ্যন প্ৰামাণিক বিচলন আৰু লৰেঞ্জ কাৰ্ভ এইকেইটা হ'ল এবছলিউট মেজাৰ্ছ নেক্সট আহিলে ৰিলেটিভ মেজাৰ্ছবিলাক হ'ল কোএফিচিয়েণ্ট অফ ৰেঞ্জ অৰ্থাৎ প্ৰসাৰৰ গুণাংক নেক্সট আহিলে কোএফিচিয়েণ্ট অফ কোৱাৰ্টাইল ডেভিয়েশ্যন অৰ্থাৎ চতুৰ্থ বিচ্যুতিৰ গুণাংক নেক্সট কোএফিচিয়েণ্ট অফ মিন ডেভিয়েশ্যন গড় বিচলনৰ গুণাংক নেক্সট আহিলে কোএফিচিয়েণ্ট অফ ষ্টেণ্ডাৰ্ড ডেভিয়েশ্যন প্ৰামাণিক বিচলনৰ গুণাংক নেক্সট আহিলে কোএফিচিয়েণ্ট অফ ভেৰিয়েশ্যন প্ৰসাৰৰ গুণাংক এইখিনি হ'ল মেজাৰ্ছ অফ ডিছপাৰ্চনৰ টাইপছ গতিকে আমি দেখিলোঁ নাই নাইকৈ আমি কি কৰিব লাগিব দহটা আমি ডিছপাৰ্চনৰ মাপ দহটা মাপ আমি পাম এই দহটা মাপ আমি কেনেকৈ উলিয়াই কেনেকৈ নিৰ্ণয় কৰে সেই সম্পৰ্কে পাছৰ ভিডিঅ' এটা আলোচনা কৰিম আজিলৈ ইমানেই যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব কমেণ্ট কৰিব আৰু সকলোৱে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব থেংক ইউ